ট্ৰেডিং বিতৰ্কত নাম সাঙুৰ খাই পৰাৰ পিছত দ্বিতীয়বাৰলৈ স্পষ্টীকৰণ গায়ক দীক্ষুৰ অসমবাসীৰ ৰাইজক উদ্দেশ্যি গায়ক দীক্ষুৱে কয় যে বিছ বছৰ আপোনালোকে মোক মৰম দিছে মোক বিশ্বাস কৰক মই আগতেও কোনো বেআইনী কাম কৰা নাছিলোঁ এতিয়াও কৰা নাই আৰু ভৱিষ্যতেও নকৰোঁ মোৰ গাড়ী তথা অন্য সম্পত্তি বেলেগে উপহাৰ দিয়া বুলি একাংশই সংবাদ মাধ্যমত প্ৰচাৰ হৈছে কিন্তু মোক কোনেও গাড়ী উপহাৰ হিচাপে দিয়া নাই নিজৰ সামৰ্থ অনুযায়ী গাড়ী ক্ৰয় কৰা বুলি উল্লেখ কৰিছে আজি আচলতে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ এইকাৰণেই যে যোৱা কিছুদিন ধৰি সামাজিক মাধ্যমতে হওক বা সংবাদ মাধ্যমতে হওক মোৰ বিষয়ে যিখিনি কথা ওলাই আছে এই কথাখিনিৰ কাৰণে একচুৱেলি মানসিকভাৱে বহুত কষ্ট পাইছোঁ আৰু আচলতে দুৰ্বল হৈ গৈছোঁ মই ৰাইজলৈ বিনম্ৰভাৱে এইটোৱেই অনুৰোধ কৰিব খুজিছোঁ যে যোৱা বিছটা বছৰে যেনেকৈ আপোনালোকে মোক মৰম আৰু বিশ্বাস কৰিছে সেই বিশ্বাস আৰু মৰমখিনি যাতে মোৰ ওপৰত আপোনালোকে সদায় ৰাখে কিয়নো মই আগতেও কেতিয়াও বেআইনী কাম কৰা নাছিলোঁ এতিয়াও মই কৰা নাই আৰু ভৱিষ্যতেও মই নকৰোঁ এইখিনি কথা এইখিনি বিশ্বাস আচলতে মোৰ ওপৰত আপোনালোকে ৰাখক আৰু আৰু এটা কথা ওলাই আছে যে মোৰ কিবা গাড়ী বা মোৰ সম্পত্তি কিবা উপহাৰ পোৱা বুলি যে এইটো কথা আচলতে নহয় মোৰ যথা সামান্য যথা শক্তিৰে যি মই আৰ্জন কৰোঁ সেইখিনিৰে মই বহুত কষ্ট কৰি মোৰ গাড়ী বা মই থকা ঘৰটো মই ক্ৰয় কৰিছোঁ আৰু সেয়া লোনতে ক্ৰয় কৰিছোঁ মই সেয়া লোন এতিয়াও চলি আছে গতিকে এই বিশ্বাসটো যাতে ৰাখক আৰু মোৰ এইবিলাক যাতে বেলেগ কথাত আপোনালোকে বিশ্বাস নকৰে সেইখিনি কথাই মই অনুৰোধ কৰিব বিচাৰিছোঁ আপোনালোকক মোৰ এই ভিডিঅ'টোৰ জৰিয়তে আৰু আচলতে এই গোটেই কাৰ্যকলাপটোত মই নিজেও ভুক্তভোগী আৰু যিহেতু মই বেআইনী কাম কেতিয়াও কৰা নাই আইনৰ যিটো প্ৰক্ৰিয়া আছে যিটো প্ৰক্ৰিয়াত অনুসন্ধান চলি আছে সেই অনুসন্ধান প্ৰক্ৰিয়াটোত সকলো ক্ষেত্ৰতে মোৰ সৰ্বতো প্ৰকাৰে সহযোগিতা থাকিব বুলি মই বদ্ধপৰিকৰ যিকোনো কপাৰেচন মই লাগিলে কৰি মোৰ ফালৰ পৰা যিহেতু মই একো বেয়া কাম কৰা নাই এইখিনি সৎসাহস মোৰ আছে গতিকে সকলোৱে যাতে বেলেগ কথাত বিশ্বাস নকৰি মোৰ প্ৰতি এই বিশ্বাস আৰু মৰমকণ যাতে সদায় ৰাখে সেয়ে মোৰ বিনম্ৰ অনুৰোধ ধন্যবাদ কানাডাৰ টৰেণ্ট আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱলৈ নিৰ্বাচিত হৈছে তৰা এণ্ড আকাশ নামৰ হিন্দী আৰু ইংৰাজী ভাষাত নিৰ্মিত পূৰ্ণদৈৰ্ঘ্যৰ ছবিখন অসম জীয়ৰী বৰ্তমান মুম্বাইৰ বাসিন্দা অলংকৃতা বৰাৰ ছবিখন পাঁচৰ পৰা পোন্ধৰ ছেপ্তেম্বৰলৈ অনুষ্ঠিত হোৱা কানাডাৰ টৰেণ্ট আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱত প্ৰদৰ্শন কৰা হ'ব ছবিখন ভাৰতীয় চলচ্চিত্ৰ নিগম আৰু ছুইজাৰলেণ্ড চৰকাৰৰ সহযোগত নিৰ্মাণ কৰা হৈছে ছবিখনত তৰাৰ চৰিত্ৰত অভিনয় কৰিছে মিছ ডিভা ইউনিভাৰ্ছ ইণ্ডিয়াৰ ফাইনেলিষ্ট অলংকৃতা বৰাই বিশ্বৰ শ্ৰেষ্ঠ পাঁচখন মহোৎসৱৰ অন্য টৰে সাত তাৰিখে তৰা এণ্ড আকাশ চিনেমাখনৰ ৱৰ্ল্ড ব্ৰাইড প্ৰিমিয়ৰ প্ৰদৰ্শন হ'ব ছবিখনৰ পৰিচালনা কৰিছে শ্ৰীনিৱাস আভ্ৰুলে ছবিখনৰ সংগীত সত্যৰ ছবিখনত ভাৰতীয় ছবি জগতৰ বিখ্যাত চিত্ৰ অভিনেতা আমুল পালেকাৰ আৰু দীপ্তী নাভালৰ লগতে বিজেন্দ্ৰ কালৰাই চিনেমাখনত তিনিটা উল্লেখযোগ্য চৰিত্ৰত অভিনয় কৰিছে নায়কৰ ভূমিকাত অভিনয় কৰিছে জিতেশ ঠাকুৰে অলংকৃতা বৰা ইতিমধ্যে কানাডাৰ টৰেণ্টত উপস্থিত হৈছেগৈ হলিউডৰ বিখ্যাত শিল্পী এঞ্জেলিনা জলিৰ দৰে শিল্পীৰ সৈতে অলংকৃতাইও টৰেণ্ট ফিল্ম মহোৎসৱৰ ৰেড কাৰ্পেটত খোজ দিব নমস্কাৰ